হ্যালো ফ্রেন্ডস, ওয়েলকাম টু ডিফেন জি কে ইউটিউব চেনেল। সো বন্ধু বান্ধবী সকল, আপনাদেরকে নিশ্চয় সন্মুখত দেখাই পেয়েছে ইয়াত লিখা আছে জয়েন টেরিটোরিয়াল আর্মিস এন্ড অফিসার। হয় বন্ধু সকল, টেরিটোরিয়াল আর্মিস অফিসারত চাকরি ওলাইছে, তার বাবে অনলাইন আবেদন বিচরা হয়েছে। সো টেরিটোরিয়াল আর্মি এইটো অফিসারের হয়। সো তার বাবে এডুকেশন কোয়ালিফিকেশন কিমান লাগিব, তেতিয়ার পৰা অনলাইন আবেদন কৰিব পাৰিব, সম্পূর্ণ ডিটেলস ভিডিওটোত আলোচনা কৰিম। গতিকে আপুনি ভিডিওটো প্রথমৰ পৰা শেষলৈকে স্কিপ নকৰাকৈ চাই থাকক। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, আপুনি যদি নতুন চাইছে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, তেতিয়াহ'লে দেৰি নকৰি আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'। সো বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় জানে আৰ্মীত যিকোনো চাকৰি ওলায় তেতিয়া পষ্টটো উল্লেখ কৰা নাথাকে কিমান পষ্ট ওলায়। সো ইয়াতে প্ৰথমে দিয়া আছে, ইয়াতে লিখা আছে চাওক, ক্যান্ডিডেটস অফ ইলিবিলিটি নেশনেলিটি অনলি সিটিজেন্স অফ ইন্ডিয়া। ইন্ডিয়ার সকল ক্যান্ডিডেটে এপ্লাই করব পাৰিব, মেল আৰু ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিব। এজ এ লিমিট মিনিমাম পৰা মেক্সিমাম 18-42 বছৰ হ'ব লাগিব আপোনাৰ বয়স। এডুকেশ্যন কোৱালিফিকেশ্যন, যিহেতু এইটো টেরিটোরিয়াল আর্মি অফিচাৰৰ বাবে, তাৰ বাবে আপোনালোকৰ গ্ৰেজুয়েট ফ্ৰম এনি ৰিকগনাইজড ইউনিভাৰ্চিটি, আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুয়েট পাছ কৰা হ'ব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। সো তাৰ পিছত এতিয়া তললৈ আহিছোঁ, ফিজিকেল ষ্টেণ্ডাৰ্ড, এ কেণ্ডিডেট মাষ্ট বি ফিজিকেল এণ্ড মেডিকেল ফিট ইন অল ৰেচপেক্টেছ। এইটো এতিয়ালৈকে উল্লেখ কৰা নাই, সো মেডিকেল হ'ব আৰু ফিজিকেল হ'ব, ফিজিকেলত কি হয় এতিয়া ইয়াতে উল্লেখ কৰা নাই। তাৰপিছত ইয়াতে দিয়া আছে ডেট অফ ৰাইটেন এক্সামিছন 28 জুলাই 2019। সো সাবমিশন অফ এপ্লিকেশন, কেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব, ইয়াতে নিশ্চয় দেখা পাইছে আপোনালোকে চাওক, দি আছে 26 মে'ৰ পৰা 25 জুন, মিন আপোনালোকে প্ৰায় 10 দিনমান সময় পাব অনলাইন আবেদন কৰাৰ। যিসকলে চাকৰিৰ বাবে ইচ্ছুক তেওঁলোকে পষ্টটো এপ্লাই কৰিব। তাৰপিছত দি আছে চেণ্টাৰ অফ এক্সামিশ্যন, আপোনালোকৰ পৰীক্ষা ক'ত ক'ত হ'ব। আপোনালোকৰ নিশ্চয় আমি যদি অসমৰ পৰা এপ্লাই কৰোঁ তেতিয়াহ'লে আমাৰ হ'ব গুৱাহাটী, ইয়াতে লিখি আছে চাওক গুৱাহাটী হ'ব, আৰু বেলেগ বেলেগ দিয়া আছে সকলোবোৰ এইবোৰ চেণ্টাৰ দিয়া আছে। তাৰপিছত ইয়াত দিছে ষ্টেণ্ডাৰ্ড এণ্ড চিলেবাছ অফ দ্য এক্সামিশ্যন, আপোনালোকৰ পৰীক্ষাৰ চিলেবাছটো ইয়াতে দিয়া আছে। নাম্বাৰ অফ কুৱেশ্যনছ থাকিব 50 কুৱেশ্যন 50 মাৰ্কছ থাকিব। পাৰ্ট ওৱানত থাকিব ৰিজনিং, পাৰ্ট টুত থাকিব ইলিমেণ্টেৰী মেথামেটিক্স, পাৰ্ট আকৌ মানে দুটা ষ্টেপ হ'ব। তাৰপিছত থাকিব পাৰ্ট ওৱানত থাকিব জেনেৰেল নলেজ, তাৰপিছত পেপাৰ টুত থাকিব পাৰ্ট টুত, মানে পেপাৰ টু হয় আৰু পাৰ্ট টুত থাকিব ইংলিছ। সো এইটোৰ বাবে 2 ঘণ্টা সময় পাব আৰু এইটোৰ বাবে 2 ঘণ্টা সময় পাব পাব। টোটেল থাকিব 100 মাৰ্ক থাকিব, 100টা কুৱেশ্যন থাকিব, মাল্টি চইচ ফুল। ইয়াতে দি আছে ফিজ ডিটেইলছ, সো আপোনালোকৰ 200 টকা লাগিব অনলাইন আবেদন কৰাৰ বাবে। হাউ টু এপ্লাই, আপোনালোকে এইটো ৱেবছাইটত গৈ এপ্লাই কৰিব পাৰিব, www.jointerritorialarmy। সো ইয়াতে অনলাইনৰ ডেটটো দি দিছে, মই আকৌ এবাৰ কৈ দিছোঁ 26 মে'ৰ পৰা 25 জুনলৈকে অনলাইন আবেদন কৰিব পাৰিব। সো বন্ধু বান্ধৱীসকল, এইখিনি আছিলে ভিডিঅ'টোত বিশেষ আলোচনা কৰিবলগীয়া। আপোনালোকে যদি এই এডভাৰ্টাইজখন ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে মই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংকটো দি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু আপুনি যদি এই পোষ্টবোৰৰ বাবে যোগ্য নহয় তেতিয়াহ'লে আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিয়ক, যাতে তেওঁলোকে যদি এপ্লাই কৰিব বিচাৰে যাতে সুযোগটো নেহেৰুৱায়। গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়ে, ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব।